नमस्कार सकलोके स्वागतम जनाए आजिर भिडिओटो आरम्भ करिब खुजिछो। आजिर एई भिडिओटोत सौरजगतर सम्बन्धे सकलो दिख सामरि 45টা गुरुत्वपूर्ण प्रश्न आपोनालोकर माजलै लै आहिछो, सेहे भिडिओटो शेषलैके चाब। सौरजगत सम्पर्कीय आन एटा गुरुत्वपूर्ण भिडिओर लिंक इयार डेसक्रिप्शन बक्सत आछे, आपोनालोके तारपर चाब पारिब। तेन्ते आहकसोन आमि भिडिओटो आरम्भ करू। प्रश्न एक, सूर्यर ऊपर अंशर उत्ताप किमान? उत्तर 6000 डिग्री सेल्सियस। दुई नम्बर, सूर्यटोर बयस किमान? उत्तर 500 कोटी बछर उचरा उचरी। नेक्स्ट क्वेश्चन, पृथ्वीर आनुमानिक बयस किमान? उत्तर 4500 निजुत बछर। नेक्स्ट क्वेश्चन, घंटात किमान किलोमीटर बेगेरे पृथ्वी सूर्यर चारिओफाले घूरे? उत्तर 1670 किलोमीटर बेगेरे। पाँच नम्बर, सूर्यर आटाइतकै ऊसरत थका ग्रहटो कि? उत्तर बुध ग्रह। नेक्स्ट, बुध ग्रहे सूर्यर चारिओफाले घूरिबलै किमान समय लागे? उत्तर 88 दिन। नेक्स्ट, सौरजगतर कोनटो ग्रहे आन ग्रहबोरतकै उलुटाकै घूरे? उत्तर शुक्र ग्रह। नेक्स्ट, पृथ्वीर जमज भग्नी ग्रहटो कि? उत्तर शुक्र ग्रह। नेक्स्ट, हाजली भूटातरा ख्यात सौरजगतर ग्रहटो कि? उत्तर शुक्र ग्रह। नेक्स्ट, सौरजगतर द्वितीय बृहत ग्रहटो कि? उत्तर शनि ग्रह। नेक्स्ट, बृहस्पति ग्रह पृथ्वीर आयतनर किमान गुण बेसी? उत्तर 1317 गुण बेसी। नेक्स्ट, कौन सनलैके प्लूटोक सौरजगतर नवम ग्रह बुली जना गैछिल? उत्तर 2006 सनर आगस्ट माहलैके। नेक्स्ट, आंतर्जातिक ज्योतिर्विज्ञान केन्द्रय किमान सनत प्लूटो ग्रहक 52 ग्रह हिसाबे घोषणा करे? उत्तर 2006 सनर पिछत। नेक्स्ट क्वेश्चन, मानवविहीन चंद्रयान केतिया चंद्रलै पठिवा हय? उत्तर 2008 सनर 22 अक्टोबरत। नेक्स्ट क्वेश्चन, सौरजगतत अस्थायीभावे ভুমুকি মৰা উজ্জ্বল বাষ্পপিণ্ডবোৰ কি? উত্তৰ ধূমকেতু। নেক্সট, কোনটো গ্ৰহক ৰঙা গ্ৰহ বোলে? উত্তৰ মঙ্গল গ্ৰহক। মঙ্গল গ্ৰহৰ দুটা উপগ্ৰহ আছে। নেক্সট, কোনজন বিজ্ঞানীয়ে দূৰবীণেৰে প্ৰথম চন্দ্ৰ পৰ্যবেক্ষণ কৰে? উত্তৰ 1609 চনত গেলিলিও গেলিলিয়ে। নেক্সট, চন্দ্ৰত ভৰি ৰখা প্ৰথম ব্যক্তিজনৰ নাম কি? উত্তৰ নীল আৰ্মষ্ট্ৰং, আৰু চনটো হৈছে 1969 চনৰ 29 জুলাই তাৰিখে। নেক্সট, ৰাতিৰ আকাশত তীব্ৰভাৱে গতি কৰি হঠাৎ জ্বলি উঠা উজ্জ্বল পিণ্ডবোৰ কি? উত্তৰ পপিয়া তৰা বা উল্কাপিণ্ড। নেক্সট কুৱেশ্যন, ইউৰেনাছ গ্ৰহটো কোন দুটা গ্ৰহৰ মাজত অৱস্থিত? উত্তৰ শনি আৰু নেপচুন গ্ৰহৰ মাজত অৱস্থিত। নেক্সট, সৌৰজগতৰ কোনটো গ্ৰহ আটাইতকৈ ধুনীয়া? উত্তৰ শনি গ্ৰহ। নেক্সট, মংগল গ্ৰহৰ কেইটা উপগ্ৰহ আছে? উত্তৰ দুটা, সেই দুটা হৈছে ডিমস আৰু ফবছ। নেক্সট কুৱেশ্যন, সৌৰজগতৰ আটাইতকৈ শীতল গ্ৰহ কোনটো? উত্তৰ ইউৰেনাছ গ্ৰহ। নেক্সট, কোন গ্ৰহত আটাইতকৈ বেছি আগ্নেয়গিৰি আছে? উত্তৰ শুক্ৰ গ্ৰহ। নেক্সট, শুক্ৰ গ্ৰহৰ পৃষ্ঠৰ তাপমাত্ৰা কিমান? উত্তৰ 450 ডিগ্ৰী চেলচিয়াছতকৈ বেছি। নেক্সট, মহাকাশত উপস্থিত হোৱা প্ৰথম ব্যক্তি কোন? উত্তৰ ইউৰি গেগেৰিন, চনটো হৈছে 1961 চন। নেক্সট, মহাকাশত উপস্থিত হোৱা প্ৰথম মহিলা কোন?
উত্তর ভেলেন্টিনা টেরেসকোভা আর সনটু হয়েছে 1963 সন। নেক্সট, সূর্যটো কি গ্যাসেরে নির্মিত? উত্তর হাইড্রোজেন গ্যাসেরে। নেক্সট, চন্দ্রর পোহর পৃথিবীত পড়বলে কিমান সময় লাগে? উত্তর 1.3 সেকেন্ড লাগে। নেক্সট, সূর্যর পোহর পৃথিবীত পড়বলে কিমান সময় লাগে? উত্তর 8 মিনিট 16.6 সেকেন্ড লাগে। নেক্সট কোয়েশন, পৃথিবীর চন্দ্রর কিমান অংশ দৃশ্যমান হয়? উত্তর 59%। নেক্সট, চন্দ্রর আয়তন পৃথিবীর আয়তনের কিমান? উত্তর 6/1 অংশ। নেক্সট, তীব্রতম গতিসম্পন্ন গ্রহ কোনটো? উত্তর বুধ গ্রহ। নেক্সট কোয়েশন, মঙ্গল গ্রহত সর্বাধিক থকা গ্যাসবিধর নাম কি? উত্তর কার্বন ডাই অক্সাইড গ্যাস। নেক্সট, বৃহস্পতি গ্রহর আটাইতকৈ ডাঙৰ উপগ্রহটো কি? উত্তর গেনিমিড। মঙ্গল গ্রহলৈ পঠিওৱা প্রথম কৃত্রিম উপগ্রহটো কি? উত্তর মেরিনার 9। নেক্সট, বৃহস্পতি গ্রহর আবিষ্কার কোনে কৰিছিল? উত্তর গেলিলিও গেলিলিয়ে কৰিছিল। নেক্সট, হেলি ধুমকেতু কিমান বছৰৰ মূৰত দেখা পোৱা যায়? উত্তর 76 বছৰ। নেক্সট, মহাকাশলৈ পঠিওৱা প্ৰথম কুকুৰটোৰ নাম কি? উত্তর লাইকা আৰু চনটো হৈছে 1957। নেক্সট, বিশ্বৰ প্ৰথমখন মহাকাশ ষ্টেচনৰ নাম কি? উত্তর স্কাইলেব আৰু চনটো হৈছে 1973। নেক্সট, সৌৰজগতৰ কোনটো গ্ৰহৰ ভৰ আটাইতকৈ কম? উত্তর বুধ গ্ৰহৰ। নেক্সট, পোহৰে অতিক্ৰম কৰা দূৰত্বৰ একক কি? উত্তর আলোক বৰ্ষ। নেক্সট, পৃথিৱী যে সূৰ্যৰ চাৰিওফালে ঘূৰে তাক কোনে আৱিষ্কাৰ কৰিছিল? উত্তৰ কপাৰনিক আছে। এতিয়া শেষৰ প্ৰশ্নটো আপোনালোকৰ বাবে আগবঢ়াইছোঁ, আপোনালোকে ইয়াৰ উত্তৰটো কমেণ্ট বক্সত জনাব। প্ৰশ্নটো হৈছে, সৌৰজগতৰ সৰ্ববৃহৎ পাহাৰ কোনটো গ্ৰহত অৱস্থিত? তো বন্ধুসকল, আজিলৈ ইমানেই। এনেধৰণৰ প্ৰেক্টিচ চিৰিজবোৰ নিয়মীয়াকৈ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।